নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 16 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ বহুকেইটা খবৰ একেলগে যোগোতোৱা হৈছে। আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি কৃষকে ভাৰত বন্ধৰ আহ্বান জনাইছে। আজি ভাৰত বন্ধ থাকিব আৰু এই বন্ধৰ সময়ছোৱাত কি কি খোলা থাকিব তাৰ তথ্য এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ। আজি ভাৰত বন্ধ, দেশৰ লাখ লাখ কৃষকে আহ্বান জনাইছে এই বন্ধৰ। 200তকৈও অধিক কৃষক সংগঠনৰ এই বন্ধৰ আহ্বান জনাইছে। দিল্লী উত্তৰ প্ৰদেশত কৃষকে সাব্যস্ত কৰিছে বিশাল প্ৰতিবাদ। চৰকাৰৰ বেৰিকেডো ৰখাব পৰা নাই প্ৰতিবাদী কৃষকক। আজি পুৱা 6 বজাৰ পৰা বিয়লি 4 বজালৈ এই বন্ধৰ আহ্বান জনাইছে কৃষকসকলে। ইয়াৰ উপৰিও দিনৰ 12 বজাৰ পৰা 4 বজা পৰ্যন্ত বিশাল চকা বন্ধৰো কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। প্ৰতিবাদকাৰীক ৰুধিবলৈ আৰক্ষীয়ে ব্যৱহাৰ কৰিছে কন্দুৱা গেছ পানীশিলৈ। উৎপাদিত শস্যৰ ন্যূনতম সমৰ্থন মূল্যৰ দাবীত এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। বন্ধৰ সময়ছোৱাত অৱশ্য খোলা থাকিব এম্বুলেন্স সেৱা, ফাৰ্মাচী, বিদ্যালয় আৰু শিক্ষাৰ্থীৰ পৰীক্ষা। আজি ভাৰত বন্ধৰ আহ্বান জনোৱা হৈছে। আজি ৰাতিপুৱাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে এটা ভাল খবৰ, কিয়নো 25 ফেব্ৰুৱাৰীত পবিত্ৰ শবে বৰাত আৰম্ভ হ'ব। মুছলমানসকলৰ পবিত্ৰ শবে বৰাত পালনৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে। 25 ফেব্ৰুৱাৰীত পবিত্ৰ শবে বৰাত পালন কৰাৰ ঘোষণা কৰিছে কেন্দ্ৰীয় হিলাল কমিটিয়ে। কেন্দ্ৰীয় হিলাল কমিটি অসমৰ সভাপতি মৌলানা শ্বেখ ফখৰুদ্দিনৰ এই ঘোষণা। 25 ফেব্ৰুৱাৰীত যিহেতু ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিব পবিত্ৰ শবে বৰাত, সমূহ অসমবাসীলৈ পবিত্ৰ শবে বৰাতৰ শুভেচ্ছা জনাইছে কেন্দ্ৰীয় হিলাল কমিটিয়ে। 25 ফেব্ৰুৱাৰীত শবে বৰাত পালনৰ বাবেই সাজু হৈছে ৰাজ্যৰ হাজাৰ হাজাৰ মুছলমান ৰাইজ। পূৰ্বপুৰুষৰ বাবে আল্লাহৰ ওচৰত ক্ষমা বিচাৰি নামাজ দোৱা কৰিব এইবাৰ হাজাৰ হাজাৰ মুছলমানে। শবে বৰাতৰ নিশা আল্লাহে পাপীৰ পাপ ক্ষমা কৰে বুলি বিশ্বাস কৰিছে মুছলমান ধৰ্মী ৰাইজে। আজি পুৱাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা এক সতৰ্কবাণী জাৰি কৰা হৈছে। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা য়েল' এলাৰ্ট জাৰি কৰা হৈছে, কিয়নো হঠাৎ বতৰে ৰূপ সলনি কৰিছে। হঠাৎ বতৰে লৈছে কাল ৰূপ। ৰাজ্যৰ বহুকেইখন জিলাত ইতিমধ্যে য়েল' এলাৰ্ট জাৰি কৰা হৈছে। কালি নিশালৈ হৈছে প্ৰচণ্ড বৰষুণ। অসমৰ লগতে উত্তৰ পূবৰ আন বহু ৰাজ্যতো প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগজাননী প্ৰদান কৰা হৈছে। ইফালে কোন কোন জিলাত হ'ব প্ৰচণ্ড বৰষুণ, কোন কোন জিলাত ইতিমধ্যে য়েল' এলাৰ্ট জাৰি কৰা হৈছে তাৰ সবিশেষ জনাইছো। কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁও, বৰপেটা, নলবাৰী, নগাঁও, পূব কাৰ্বি আংলং, গোলাঘাট, যোৰহাট, তিনিচুকীয়াত জাৰি কৰা হৈছে য়েল' এলাৰ্ট। এই কেইবাখনো জিলাত হ'ব পাৰে প্ৰচণ্ড বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা য়েল' এলাৰ্ট জাৰি কৰা হৈছে। আজি পুৱাত পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মীসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। কৰ্মীৰ প্ৰতিবাদত উত্তাল হৈ পৰিছে, উত্তপ্ত হৈ পৰিছে বৰপেটা ৰোড। হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মীয়ে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। মাননীৰ পৰিৱৰ্তে মজুৰি দিয়াৰ দাবী প্ৰতিবাদকাৰী মহিলাই। অংগনবাড়ী কৰ্মীসকলে মাননীৰ পৰিৱৰ্তে মজুৰি দিয়াৰ দাবী উত্থাপন কৰিছে। গোবৰ্ধনা সংহত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ত তলা লগাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে অংগনবাড়ী কৰ্মীসকলে। অসম চৰকাৰ হাই হাই ধ্বনি দি অংগনবাড়ী কৰ্মীসকলে উত্তাল কৰি তুলিছে ৰাজপথ। অংগনবাড়ী কৰ্মীৰ দাবী মানি ল'নলে অনিৰ্দিষ্ট কাললৈ অসহযোগ কৰাৰ হুংকাৰ প্ৰদান কৰিছে।
মাত্র 6,500 টকাৰে পৰিয়াল চলাব নোৱাৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অংগনবাড়ী কৰ্মীসকলে। বৰপেটা ৰোডত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অংগনবাড়ী কৰ্মীয়ে। হাজার হাজার অঙ্গনবাড়ি কর্মী এইদরে উত্তাল প্রতিবাদ সাব্যস্ত করেছে। মাননীর পরিবর্তে মজুরি দিয়ার দাবি উত্থাপন করেছে প্রতিবাদকারী মহিলাই। আজ রাতেপা আন একটা গুরুত্বপূর্ণ খবর হয়েছে, এবার বিদ্যুৎ মাচুলক সরকারে এটা ডাঙর ঘোষণা করেছে। বিদ্যুৎ মাচুলের আপনি এটকাও দিব নালাগে, কিন্তু সরকারে বিদ্যুৎ মাচুলের আপনার একাউন্টত ভরাই দিব ধন। বিনামূলীয়া বিদ্যুৎ লাভ করবলৈ কেনেকৈ আৰু কিদৰে আপুনি আবেদন কৰিব তাৰ সবিশেষ জনোৱা হৈছে। এটা বিশেষ ৱেবছাইট মুকলি কৰা হৈছে আৰু এই বিশেষ ৱেবছাইটটোৰ জৰিয়তে ফ্ৰী বিদ্যুতৰ বাবে আপুনি আবেদন কৰিব পাৰিব। আবেদনকাৰীৰ নিজৰ ৰাজ্য বিদ্যুৎ বিতৰণ কোম্পানীৰ গ্ৰাহক নম্বৰ, মোবাইল নম্বৰ, ইমেইল আইডি দিব লাগিব। ইয়াৰ পিছত বিদ্যুৎ সংযোগৰ গ্ৰাহক নম্বৰ আৰু মোবাইল নম্বৰেৰে লগ ইন কৰিব লাগিব। ঘৰৰ ছাদত সৌৰ উদ্যোগ স্থাপনৰ বাবে আবেদন কৰিব লাগিব। আপুনি আবেদনত অনুমোদন লাভ কৰিলে কোনো অনুমোদিত ডিক্সম কোম্পানীয়ে আবেদনকাৰীৰ ঘৰৰ ছাদত সৌৰ প্লাণ্টটো স্থাপন কৰিব। প্লাণ্টটো স্থাপন কৰাৰ পিছত নেট মিটাৰৰ বাবে আবেদন কৰিব লাগিব আৰু ইয়াৰ পিছত নেট মিটাৰ স্থাপন আৰু ডিস্কমে পৰিদৰ্শন কৰাৰ পাছতহে পৰ্টেলৰ পৰা কমিশ্যনিং প্ৰমাণপত্ৰ উপলব্ধ হ'ব। কমিশ্যনিং চাৰ্টিফিকেট লাভ কৰাৰ পিছত বেংক একাউণ্টৰ সবিশেষ আৰু কেঞ্চেল চেক পৰ্টেলৰ জৰিয়তে জমা দিব লাগিব আৰু ইয়াৰ পিছত প্ৰতি 30 দিনৰ মূৰে মূৰে ৰাজ সাহায্যৰ ধন হিতাধিকাৰীৰ একাউণ্টত জমা কৰিব চৰকাৰে। সৌৰ শক্তিৰ ব্যৱহাৰক উৎসাহিত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এই নতুন আঁচনিৰ প্ৰধানমন্ত্ৰী সূৰ্যকৰ। এই আঁচনিৰ জৰিয়তে দেশৰ প্ৰায় 1 কোটি লোকক 300 ইউনিটকৈ ফ্ৰী বিদ্যুৎ যোগান ধৰিব চৰকাৰে। আজিৰ শেষৰটো খবৰ হৈছে হিতেশ দেৱবৰ্মাৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰিছে সমুজ্জ্বল ভট্টাচাৰ্যই। ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী চমুকৈ NRCৰ প্ৰাক্তন ৰাজ্যিক সমন্বয়ক হিতেশ দেৱশৰ্মাৰ বিৰুদ্ধে মানহানিৰ গোচৰ ৰুজু কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই। কামৰূপ মহানগৰ দেৱানী আদালতত হিতেশ দেৱশৰ্মাৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ ৰুজু কৰিছে আছু নেতাগৰাকীয়ে। উল্লেখযোগ্য যে NRCৰ প্ৰাক্তন ৰাজ্যিক সমন্বয়কগৰাকীয়ে ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যৰ বিৰুদ্ধে উত্থাপন কৰিছিল বিস্ফোৰক অভিযোগ। সমুজ্জ্বল ভট্টাচাৰ্য NRCৰ কেলেংকাৰীত জড়িত থকাৰ অভিযোগ তুলিছিল দেৱশৰ্মাই। NRCৰ আন এজন প্ৰাক্তন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ পৰা সমুজ্জ্বল ভট্টাচাৰ্যই মাহে 16 লাখকৈ টকা লোৱা বুলি দেৱশৰ্মাই অভিযোগ উত্থাপন কৰিছে। হিতেশ দেৱশৰ্মাই এই অভিযোগক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। এনে অভিযোগৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সমুজ্জ্বল ভট্টাচাৰ্যই তেতিয়াই দেৱশৰ্মাৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰাৰ হুংকাৰ দিছিল।